প্ৰযুক্তি বাবতৰিলৈ বাধা বিঘিনি অতিক্ৰমী শিৱসাগৰত ট্ৰেইলাৰেৰে কঢ়িওৱা বিমান উপস্থিত হল বিশেষ বিমানখনক লৈ ৰাইজৰ মাজত ব্যাপক উৎসাহ গায়ন বায়নেৰে ঢোলে ডগৰে আদৰণি উইংছ অফ হাজৰিকাক জাঞ্জিৰ পৰা ভটিয়াপাৰলৈ হৰিপ্ৰসন্ন হাজৰিকাৰ বহু সংখ্যক অনুৰাগীয়ে ৰেলী উলিয়াই আগবঢ়াই নিলে উইংছ অফ হাজৰিকা ৰূপে নামাকৰণ কৰা বিমানখন 27 দিনৰ মূৰত শিৱসাগৰৰ জাঞ্জিত উপস্থিত হল বিমানখন শিৱসাগৰৰ পৰা আমাৰ সাংবাদিক প্ৰদীপ গগৈৰ সৈতে যোগাযোগ স্থাপন কৰিছো পোনপটীয়া সম্প্ৰচাৰত প্ৰদীপ কৌতূহলৰ কেন্দ্ৰবিন্দু আকৰ্ষণৰ কেন্দ্ৰবিন্দু আছিল এই বিমানখন যি বিমানখন 27 দিন ধৰি স্থলপথেৰে কঢ়িয়াই আনি অৱশেষত শিৱসাগৰৰ ভটিয়াপাৰত লৈ যোৱা হৈছে আমি জানিম সবিশেষ প্ৰদীপ হয় জয়ন্ত মই বৰ্তমান উপস্থিত আছো শিৱসাগৰ জিলাৰ ভটিয়াপাৰত 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ কাষত আৰু সেই বিশেষ মুহূৰ্তটো ইতিমধ্যেই হ'লহি যিটো আচলতে আশা কৰি আছিলে শিৱসাগৰবাসীয়ে সমগ্ৰ অসমবাসীয়ে আশা কৰি আছিলে সুকলমে সেই বিশেষ যিখন এৰোপ্লেন বিশেষ বিমানখন যাতে সুকলমে ভটিয়াপাৰত আনিব পাৰে তাৰ বাবে সকলোৱে অপেক্ষা কৰি আছিলে আৰু যোৱা নিশা ইয়াত দেখিছে এইখন বিমান এয়াৰবাছ A320 এই উইংছ অফ হাজৰিকা যিটো নাম দিছে এই উইংছ অফ হাজৰিকা আনি ইয়াত বৰ্তমান ৰখাই থৈছে আৰু এই স্থানতে হৰিপ্ৰসন্ন হাজৰিকাই এই এৰোপ্লেনখনৰ বিশেষ ৰেষ্টুৰেণ্ট হিচাপে ইয়াত গঢ়ি তুলিব এইটোৱে হৈছে স্থান ইয়াৰ পৰা হয়তো কিছু সময় পিছত এই ট্ৰেইলাৰখনৰ পৰা এই বিমানখন নমাব তাৰপিছতে তেওঁলোকে পৰৱৰ্তী আচলতে পদক্ষেপ ল'ব যিহেতু কেইবামাহো হয়তো লাগি যাব পাৰে ইয়াত যিখন ৰেষ্টুৰেণ্ট আচলতে ইয়াত বনাব বুলি কৈছে ইয়াত এই বিমানখনত সেই পদক্ষেপ পিছত ল'ব কিন্তু এই মুহূৰ্তত সকলোতকৈ ভাল লগা কথা হ'ল যে সকলো বাধা বিঘিনি অতিক্ৰম কৰি সুকলমে আহি যোৱা নিশা এই স্থানত উপস্থিত হ'লেই এইটো এই স্থানটুকুৰা হৈছে শিৱসাগৰৰ ভটিয়াপাৰ আৰু 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ কাষত ইয়াতে সেই প্ৰকল্প হ'ব আৰু ৰাতিপুৱাৰ পৰা এইখন যিহেতু বহু কৌতূহলী হৈ আছিলে ইয়াৰ স্থানীয় লোক গতিকে তেওঁলোকে আহি যিসকলে যোৱা নিশা আচলতে আহিব নোৱাৰিলে তেওঁলোকে পুৱাই দেখিছে চেলফি তোলাই চেলফি তুলিছেহি এই এৰোপ্লেনখনত কাষত আহি বিমানখনৰ কাষত আহি সেইদৰে কোলাত কেঁচুৱালৈও আহিছে বহুজন পুৱাৰে পৰা আচলতে মই দেখুৱাইছোঁ পৰিৱেশ আচলতে ইয়াত যথেষ্ট আজি ঘন কুঁৱলী পৰিছে ডাঠ কুঁৱলী পৰিছে প্ৰচণ্ড ঠাণ্ডা শীতৰ প্ৰকোপ বাঢ়িছে সেই শীতৰ প্ৰকোপ নেওচি আজি তেওঁলোক আহিছে কোলাত কেঁচুৱালৈও আহিছে শীতৰ প্ৰকোপ নেওচি কাহিলী পুৱাতে কি ক'ব ক'বলৈ কি আছে অসমৰ গৌৰৱ আমাৰ শিৱসাগৰ গৌৰৱ ভটিয়াপাৰ গোটেই অঞ্চলৰ গৌৰৱ আমি হাজৰিকাৰ লগত সদায় লগ পাই থাকোঁ তেখেতৰ যিখিনি মনৰ কথা বতৰা যিমান তেখেতে এটা ইমান যিটো বস্তু ওপৰত উৰি ফুৰা বস্তু তললৈ নামি অনাই যিখিনি কৰিলে সঁচাই শলাগ ল'বলগীয়া তেখেতক চেলুট মাৰিবই লাগিব তেখেতে অকল এইটো কামেই নহয় তেখেতৰ প্ৰচেষ্টাত তেখেতে অসমীয়া যুৱক যুৱকতীক যিখিনি আমাৰ প্ৰতি মানে হয় হয় আৰু বহুজন আহিছে মই জানিব বিচাৰিম ক'ৰ পৰা আহিছে গামোচা লৈ আমি তেজপুৰৰ পৰা আহিছোঁ ফুৰিবলৈ আহিছিলোঁ ইয়াতে দেখা পাই বহুত ভাল লাগিছে যিহেতু শিৱসাগৰ এটা গৌৰৱ হয় সেইটো দেখি বহুত ভাল লাগিছে তেওঁ হয় মই এই পৰিৱেশ দেখুৱাই আছো ইয়াত আৰু বিভিন্ন প্ৰান্তৰ পৰা লাহে লাহে আহিছে যিহেতু আজি হৰিপ্ৰসন্ন হাজৰিকাক সকলোৱে প্ৰশংসা কৰিছে পদক্ষেপৰ বাবে সমান্তৰালকৈ প্ৰশংসা কৰিছে ট্ৰেইলাৰখনৰ চালকজনক 27 দিন ধৰি চালকজনৰ যি তৎপৰতা সেই তৎপৰতাৰে সুকলমে শিৱসাগৰ আহি পালে এই বৃহৎ বিমানখন বৃহৎ ট্ৰেইলাৰখন গতিকে চালকজনৰ সৈতে বাৰ্তালাপ কৰিছিল প্ৰদীপ তেওঁ কি কয় সেই অভিজ্ঞতাৰ বিষয়ে হয় জয়ন্ত যিহেতু যথেষ্ট কষ্ট হৈছে যোৱা 16 ডিচেম্বৰত মুম্বাইৰ পৰা আচলতে ট্ৰেইলাৰখন অতি তেওঁ সুকলমে অতি কৌশলপূৰ্ণভাৱে তেওঁ চলাই আহিছিলে আৰু বিশেষকৈ অসমৰ যি অসমত প্ৰৱেশ কৰোঁতে যথেষ্ট ঠায়ে ঠায়ে সমস্যাৰ সন্মুখীন হৈছিলে অভাৰব্ৰিজত লাগি ধৰিছিলে সেইদৰে আৰু বিশেষকৈ উজনি অসমৰো যি ৰাস্তা ৰাষ্ট্ৰীয় ঘাইপথ অতি ঠেক ঠেক আৰু বিধ্বস্ত হৈ আছে তাৰ মাজতো আচলতে কোনো ধৰণৰ অঘটন নোহোৱাকৈ চালকজনে লৈ আনিছিলে আৰু তেওঁ আচলতে যথেষ্ট এই ক্ষেত্ৰত আচলতে
সচেতন আছিলে আৰু কালি আমি যি বাৰ্তালাপ কৰিছিলোঁ তেওঁৰ সৈতে যথেষ্ট সচেতন আছিলে আৰু কোনো ধৰণৰ যাতে অপ্ৰীতিকৰ পৰিস্থিতি নহয় কোনো আৰু যথেষ্ট যিহেতু হেজাৰ হেজাৰ লোকে আগুৰি আগুৰি ধৰিছে তাৰ মাজতো যে কোনো ধৰণৰ অঘটন নোহোৱাকৈ ন্যায়িকৈ আনিলে তাৰ বাবে তেওঁক শলাগ লৈছে তাৰ বাবে সকলোৱে চেলুট জনোৱা পৰিলক্ষিত হৈছে আনকি ছ'চিয়েল মিডিয়াতো চালকজনক সকলোৱে চেলুট জনোৱা পৰিলক্ষিত হৈছে ধন্যবাদ প্ৰদীপ এই মুহূৰ্তত আমি পৰৱৰ্তী সময়ত পুনৰ যোগাযোগ স্থাপন কৰিম আৰু এই পৰিকল্পনাক বাস্তৱ ৰূপ দিয়াৰ ক্ষেত্ৰত পুনৰ কিছু সময় প্ৰয়োজন হ'ব এক সৃষ্টিশীল মন আৰু সেই সৃষ্টিশীল মনক এয়া ন ৰূপত সজাই পৰাই তোলা হ'ব এই এৰোপ্লেনখন য'ত এখন ৰেষ্টুৰেণ্ট নিৰ্মাণ কৰা হ'ব যাৰ নাম ৰখা হ'ব উইংছ অৱ হাজৰিকা সুকলমে অৱশেষত 27 দিনৰ অন্তত পালেগৈ শিৱসাগৰ গুড মৰ্ণিং 18ত আমি খবৰৰ ধাৰা অব্যাহত ৰাখিম সময় হৈছে এটা বাণিজ্যিক বিৰতি